Hello dear students and welcome to the official channel of 24/7 Northeast. Swagadam jan sakol ke 24/7 Northeast official YouTube platform like with me Shubham sir, your English faculty here on this platform. Apnalokor Guwahati High Court or District Court JAA পৰীক্ষাৰ বাবে যি আপোনালোকৰ ইংৰাজী প্ৰস্তুতি হেয়া আপুনি মোৰ হৈতে যদি কন্টিনিউ কৰি গৈ আছে এই প্লেলিষ্টৰ হৈতে এই ক্লাसेस কেটাৰ হৈতে তেনেহলে আপোনালোকে জানে যে মই আপোনালোকৰ বাবে এটা কমপ্লিট ইংলিশৰ ব্যাচ লৈ অহা হৈছে যোনটোৰ নামটো হৈছে AIM English Batch. আপোনালোকে Guwahati High Court আৰু District Court JAA পৰীক্ষাৰ যি ইংলিশৰ 50 মাৰ্কস এটা ডাঙৰ অংক এটা আহি আছে ইংৰাজীৰ এইখিনি যদি আপোনালোকে এই 50 মাৰ্কস খিনি যদি আপোনালোকে কমপ্লিট মাৰ্কস স্কোৰ কৰিব খুজিছে আৰু আপোনালোকৰ এক্সামটো ক্র্যাক হোৱা যোনটো এটা ডাঙৰ অংক এটা এই মাৰ্কস খিনিৰ ওপৰত নিৰ্ভৰ হৈ আছে হেতু যদি আপোনালোকে ৰিস্ক লব খোজা নাই তেনেহলে আই উড হাইলি ৰেকমেন্ড যে আপোনালোকে AIM English Batch টো জয়েন কৰক ক্লাसेस বোৰ আপোনালোকে জয়েন কৰাৰ লগে লগে ফাৰ্স্ট ফিউ ক্লাसेस ৰেকৰ্ডেড পাই যাব আৰু তাৰ পিছত আপোনালোকে যোনদিনাখন জয়েন কৰিছে তেতিয়াৰ পৰা লাইভ ক্লাसेस বোৰ চাই গৈ থাকিব পাৰিব কমপ্লিট গ্ৰামাৰ ভোকাবুলাৰি গুটেইখিনি বস্তু কম্প্ৰিহেনশন গুটেইখিনি বস্তু আপোনালোকে ইয়াতে পাই যাব লগতে আপোনালোকে ক্লাसेस বোৰ লাইভ চাব পাৰে আৰু লগতে ৰেকৰ্ডেডো 24/7 ফেসিলিটিটো পাই যাব আমাৰ এপৰ জৰিয়তে লগতে আপোনালোকে এই এপটোত কমপ্লিট ইবুক এখন আৰু যত নেকি আপোনালোকে গ্ৰামাৰ ভোকাবুলাৰি গুটেইখিনি বস্তু পাই যাব পঢ়িব পাৰিব লগতে মোৰ ক্লাছৰ লগত পোৱা আপোনালোকে যিখিনি মই ক্লাছত কৰাও সেইখিনি ক্লাছ ষ্টাডি মেটেৰিয়েল PDF খিনি আৰু ষ্টাডি মেটেৰিয়েলৰ হৈতে আপোনালোকে এডিশনাল বহুতখিনি বস্তু পাই যায় ভোকাবুলাৰি খিনি আপোনালোকে পঢ়িবলে যোনখিনি ষ্টাডি মেটেৰিয়েল মই নিজে পাৰ্সোনালি কিউৰেট কৰা হৈছে যোনখিনিৰ পৰা আপোনালোকে দেখিব যে এক্সামত বহুতখিনি বস্তু কমন পাব আপোনালোকে আৰু আপোনালোকৰ কাৰণে এটা কমপ্লিট টেলিগ্ৰাম গ্ৰুপ বনাই দিয়া হ'ব যোনে যোনে AIM English Batch জয়েন কৰিছে তেওঁলোকৰ বাবে এটা টেলিগ্ৰাম গ্ৰুপ বনাই দিয়া হৈছে যত আপোনালোকে ডেইলি যত যি ডাউটছ উলাই ক্লাছেছত হক ষ্টাডি মেটেৰিয়েলত হক নিজে পঢ়ি প্ৰ্যাকটিছ কৰি কিবা ডাউটছ পাইছে ইউ ক্যান আস্ক ইউৰ ডাউটছ ইন দ্য টেলিগ্ৰাম গ্ৰুপ আৰু ডেইলি বেসিছত আপোনালোকে মোৰ পৰা দিনটোৰ শেষত যাৰ যিমান যি ডাউটছ আছে টেলিগ্ৰাম গ্ৰুপত মই পাৰ্সোনালি তাতে হেখিনি সলভ কৰি দিয়াটো আপোনালোকে ফেসিলিটি পাই যাব ৰাইট আনটিল দ্য ডেট অফ দ্য এক্সাম আপোনালোকে এই কমপ্লিট সাপোৰ্ট খিনি ইয়াৰ পৰা পাই থাকিব লগতে মক টেষ্ট ই-বুকস গুটেইখিনি এই ব্যাচটোত জয়েন কৰাৰ লগে লগে আপোনালোকে এপৰ জৰিয়তে পাই যাব আৰু এই গুটেইখিনি বস্তু মাত্ৰ 399 रुपीसত মোক কোডটো এপ্লাই কৰি দিলে হল আপোনালোকে Y577 আপোনালোকে দেখিব 399 তে আপোনালোকে এই গুটেই ব্যাচটো জয়েন কৰিব পাৰিছে সো ডু নট মিস দিস অপৰচুনিটি যদি আপোনাৰ ইংলিশটো এটা এনেকুৱা এটা ল্যাঙ্গুৱেজ হয় যোনটো আপোনালোকে এনেকুৱা এটা সাবজেক্ট হয় যোনটো আপোনালোকে স্ট্ৰাগল কৰে বা এক্সামত আপোনালোকে হেতু কাৰণে মাৰ্কস হেৰাবলগীয়া হয় তে ডু নট ওয়েস্ট টাইম জয়েন দ্য AIM English Batch all of this is available in the 24/7 app link to description boxত দিয়া আছে আপোনালোকে এপটোৰ লিংকটো পাই যাব লগতে এই ব্যাচটোৰ লিংকটো description boxত পাই যাব আজি প্ৰথম কোৱেশ্চন লৈকে আহিছো belonging to all parts of the world এটোৰ one word substitution টো বিচাৰিছে belonging to all parts of the world etu eta শব্দত বিচাৰিছে হা যে এটা শব্দ দিয়া কেনেকৈ প্ৰকাশ কৰিবা সো বেসিক্যালি আজি আমি যোনকেইটা কোৱেশ্চন চাবলৈ গৈছো these are one word substitution questions vocabulary অলপমান অংশটোত মই গুৰুত্ব দি আছো আজি এই ক্লাছটোত one word substitution টপিকটোত সো belonging to all parts of the world বুলি যেটা কৈছে common universal worldly আৰু international কোনটো হ'ব পাৰে তাৰ মানে তেওঁ পৃথিৱীৰ যোনটো ভাগতে গুছি না যাওক কিয় পৃথিৱীৰ যতেই গুছি না যাওক কিয় তেনেকুৱা মানুহ এজন যোনে who belongs to all parts of the world তেওঁ সবতে ফিট হৈ যাব পাৰিব such a person such a thing can fit in any part of the world so kuntu correct hobo common universal worldly ne international some of you are going for universal that is option B ma akko ebar apnalokok sabole koi asu je make sure that your answer is well thought ঠিক আছে ভাবি চিন্তি আনসারটো দিয়ক যে মানুহ এজন বা বস্তু এটা যোনে all parts of the world লৈকে belonging কৰে এটা ওয়ার্ডত কি বুলি ক'ব পাৰি out of these four options yes see ইয়াতে আপোনালোকে মানুহ এজনৰ কথা যদি কয় belonging to all parts of the world universal বুলি কৈ দিয়াটো আপোনালোকে টিক কৰিছে that is correct জুনে জুনে বি কৈ আছে worldly yes that is also a secondary word যদি এই দুটা অপচন দি আছে আপুনি worldly word টো সিলেক্ট কৰিব পাৰিলে হেতেন যদিহে এটো word নাথাকিলে হেতেন international বুলি আমি জেনাৰেলি কৈ নিদিও international to আমি does not mean that belongs to all parts of the world international means যে এখনতকৈ বেছি কান্ট্ৰিত এটা যেনেকৈ আমি কম মাল্টিনেশ্যনেল কোম্পানি ইটস ইন্টাৰনেশ্যনেলি প্ৰেজেন্ট তাৰ মানে এখন কান্ট্ৰিতকৈ বেছি কান্ট্ৰিজত প্ৰেজেন্ট আছে তেতিয়া আমি ইন্টাৰনেশ্যনেল বুলি কওঁ ঠিক আছে
বাট যদি আমি কৈছো যে ইট বিলংছ টু অল পাৰ্টছ অফ দ্য ৱৰ্ল্ড ইউনিভাৰ্চেলি এপ্লিকেবল তেনেকে বুজোৱা হয় ঠিক আছে one who knows everything যোনে সব জানে see omni word to যেতিয়া ইউজ কৰা হয় it generally means all ঠিক আছে omni বুলি যেতিয়া কোৱা হয় all বুজোৱা হয় সব so ভগৱানৰ কথা আমি তেনেকে কওঁ ভগৱানে সব জানে সব দেখে আমি omnipresent বুলি যদি কওঁ তাৰ মানে কি সব জায়গাত উপস্থিত present all and everywhere all at once ঠিক আছে so ভগৱানৰ কথা ক'লে God is omnipresent তাৰ মানে ভগৱান সব জায়গাতে আছে হেনেকে কোৱা হয় omnipresent বুজোৱা হয় presence to সব জায়গাত আছে কিন্তু ইয়াতে সুধিছে কি one who knows everything সব জানে জুনে so তাতে আমি কোনটো word ইউজ কৰিম omniscient omnipotent ক'লে কি হ'ব potential যাৰ গুটেইখিনি potential যাৰ ধৰক যিমান potential আছে পৃথিৱীত গুটেইখিনি এজন মানুহৰ তাতেই আছে omnipotent তাৰ মানে all powerful যিমান potential যিমান power আছে এজনৰে হাতত omnipotent so that is this word আৰু তাকো omnipotent নিলিখা এটো স্পেলিং টোৱে ভুল wordটোৰ omnipotent হ'ব লাগে ominous বুলি যেতিয়া কোৱা হয় ominous means something which signifies bad luck ominous বস্তু এটা যোনটোৱে কিবা এটা বেয়া বস্তু এটাৰ আশংকা এটা ক্ৰিয়েট কৰি আছে হেতুক ominous বুলি কোৱা হয় যেনেকে আপুনি বুলে গ্লাস ভাঙি গলে কিছুমানে কয় ন যে এটো এটা বেয়া লক্ষণ গ্লাস ভাঙি যোৱাটো so আপুনি হেতু দেখিছে বুলে you can say it's an ominous sign তাৰ মানে এটো কিবা এটা ঠিক নহয় কিবা এটা বেয়া বস্তু এটাৰ সাকে লক্ষণ এটো এটা ঠিক আছে so আমি যেটা কম one who knows everything it means omniscient যোনে সব জানে ঠিক আছে remember this word all right আৰু এই scien এই wordটো যোনটো হয় ন এটো জেনাৰেলি আমাৰ knowledge or logote related one who knows বুলি কৈছে ন this is related to knowledge science word to যেটা আমি ইউজ কৰো যেনেকৈ আমি conscience বুলি কও বা science বুলি কও right science subject to কয় বা conscience বুলি যেটা আপুনি কয় right ইয়াতে আপোনালোকে এই word টোৱে ইউজ কৰি আছে sign right which means to know ঠিক আছে conscience মানে আপুনি আপোনাৰ অন্তৰাত্মা আপুনি জনাটো কি ভাল কি বেয়া সেই ভাল বেয়াৰ মাজত পাৰ্থক্যটো জনাটোৰ কথা পাতিছো conscienceৰ কথা ক'লে science বুলি ক'লে বিজ্ঞানৰ কথা কৈছো আমাৰ surrounding আমাৰ জগতখনৰ বিষয় জনাৰ বিষয় the knowledge of our universe so এইবিলাক words knowledge ৰ লগতে related so হেনেকে omniscient one who knows everything a seat for riding on the back of an elephant or camel কি কব howdah seat saddle pillion কোনটো correct হবে ইয়াতে সব এনে saddle বুলি যেতিয়া কও ন this is related to a horse ঠিক আছে saddle এটা ইউজ কৰে হৰ্সৰ ক্ষেত্ৰত ঘোঁৰাৰ ক্ষেত্ৰত যোনটো বহিবলে সিট ইউজ কৰা হয় ইটস কল্ড আ স্যাডল ঠিক আছে এনে তো সিট বুলি কলে আমি যি কোনো সিট এটাকে কও পাৰো টেক আ সিট চকী এখনত বহিলো সিট বুলি কও পাৰো হেতু ঠিক আছে গাড়ীত বহিলো গাড়ীৰ সিট বুলি কও আমি ৰাইট পিলিয়ন হৈছে the person who rides behind the rider তাৰ মানে বাইকত যেতিয়া পিছপিনে কোনবা এজন মানুহ বহি লয় তেওঁক পিলিয়ন বুলি কব পাৰি ঠিক আছে ঘোঁৰাৰ ওপৰটো সেম ঘোঁৰাৰ ওপৰ যদি এজনে ঘোঁৰ চালকজন আৰু তেওঁৰ পিছপিনে বুলি আৰু এজন মানুহ বহিছিল তেওঁ পিলিয়ন বহা বুলি কব পৰা যায় তেখেতক পিলিয়ন বুলি কয় the second person who sits ঠিক আছে who is not actively riding the vehicle or the animal but is just acting as a passenger that person is called a pillion so হেতু পিলিয়ন সিট বুলিও কয় বাইক বিলাকত পিলিয়ন সিট বুলি কয় হেতু পিছপিনে থকা সিটটো so ইয়াতে কোনটো word correct হ'ব here the answer is a howdah ঠিক আছে এটো correct word কিয় কাৰণ ইয়াতে আমাক ঘোঁৰা বুলি কোৱা নাই ঘোঁৰা কোৱা হেতেন ব্যাক অফ হৰ্স বুলি কোৱা হেতেন স্যাডল কলো হেতেন ইয়াত সুধিছে এলিফেন্ট অৰ ক্যামেল এলিফেন্ট ক্যামেলৰ ক্ষেত্ৰত হাউদাহ বুলি কয় ঠিক আছে a howdah that is the seat that is used on an elephant or a camel a large entrance or reception room or area এটা বিল্ডিংত আপুনি খুমাইছে বুলে এখন হোটেল বা এটা হস্পিটেল ঠিক আছে আৰু খুমাই প্ৰথম আপুনি কি দেখিছে এটা ডাঙৰ entrance to খুমাই এটা ডাঙৰ এটা এৰিয়া আছে যত একো বেলেগ এক্টিভিটি নাই it is the entire area is the reception হে গুটেই এৰিয়াটোৱে ৰিসেপশন ৰুমটো হয় ঠিক আছে হস্পিটেল পাৰ্টি বিলাকত জেনেৰি দেখা পোৱা যায় হোটেল পাৰ্টি বিলাকত দেখা পোৱা যায় গ্ৰাউণ্ড ফ্লোৰ গুটেইটো এটা সেকশন আপোনাৰ ৰিসেপশন হিচাপে ৰাখি দিয়ে যে যিমান মানুহ নাহক কিয় একেলগে বহুত মানুহ আহি গলেও কেইজনমান মানুহ গৈ ৰিসেপশন ডেস্কত কথা পাতিব পাৰিব বাকি কেইজন মানুহ আৰামছে বহিব পাৰিব মেবি কাষত এখন সৰুকে কেন্টিনত থৈছে যে ৰখি থকা টাইমখিন আপুনি কিবা এটা খাইও লক চাহ পানী খাই লক ৰাইট সো হে লাৰ্জ এৰিয়াটো কি বুলি কয় যত ৰিসেপশন হিচাপে ইউজ কৰা হয় it is called yes those of you going for C ante room ঠিক আছে এটুক ante room বুলি কয় ঠিক আছে ওয়ার্ড কো याद रखना A N T E R O O M ante room ঠিক আছে এন্ট্রেন্স বুলি যেতিয়া কৈ দিয়ে তাৰ মানে হেতু প্ৰবেশ দুৱাৰটো এন্ট্রেন্স কামিং মানে তো কিবা এটা বস্তু আহি আছে Podium মানে হৈছে podium is generally used on a stage
ঠিক আছে podium বুলিও কয় dais বুলিও কয় তাৰ মানে যত থিয় দি মানুহজনে ভাষণ দিয়ে হেতু podium বুলি কয় ঠিক আছে ষ্টেজৰ মঞ্চৰ ওপৰত আপোনালোকে জেনেৰেলি দেখিছে এখন যদি মঞ্চ হয় এই মিনিষ্টাৰ পাতি ভাষণ দিবলৈ উঠিলে আপুনি দেখা পাইছে চাগে ৰাইট ভিডিও পাতিত হলেও এনেকে এটা podium এটা বনোৱা থাকে ইয়াতে মাইকটো থাকে মানুহজন উঠি আহি পেলাই ইয়াতে থিয় দি পেলাই ভাষণ দিয়ে that is called a podium ঠিক আছে dais বুলিও কয় হেতু clear next a gigantic statue এটো স্পেলিং টু সাবো statue t এটা মিসিং হৈ আছে a gigantic statue colossus marble kirk and effigy কোনটো কাৰেক্ট হ'ব বহুত ডাঙৰ যদি statue এটা বনোৱা হৈছে এটো কি বুলি কোৱা হ'ব A colossus acha everybody agrees with that yes midland correct large that is colossus ঠিক আছে তা মানে যেতিয়া বহুত অত্যন্ত ডাঙৰ সাইজত কিবা এটা বস্তু বনোৱা যায় তা মানে ৰিয়েল লাইফত কে বহুত ডাঙৰ তেতিয়া এটো colossus বুলি কোৱা হয় ঠিক আছে আৰু জেনাৰেলি we also use the word colossal as an adjective colossal বুলি যদি ক তা মানে we mean something which is huge ঠিক আছে আপুনি যদি কিবা এটা বস্তু colossal বুলি কৈছে তা মানে আপুনি কৈছে it is huge ঠিক আছে আৰু যদি আপুনি colossus বুলি কৈছে তাৰ মানে আপুনি কৈছে এটা এনেকুৱা ষ্টেচু যোনটো সাইজ ৰিয়েল লাইফত বস্তুটো যিমান ডাঙৰ হয় তাতকে বহুত ডাঙৰ সাইজত বনোৱা গৈছে ষ্টেচুটো তেতিয়া colossus বুলি কোৱা হয় মাৰ্ভেল মানে কি আপুনি জানে মাৰ্ভেল মানে যেতিয়া আপুনি কিবা এটা বস্তু চাই পেলাই আচৰিত হয় বা amazed হৈ যায় that feeling is a feeling of being marveled ঠিক আছে কাৰ্ক মানে স্কটল্যান্ড পাতিত নিচিনা কান্ট্ৰিত চাৰ্চবোৰক গিৰ্জাঘৰবোৰক কাৰ্ক বুলিও কোৱা হয় ঠিক আছে এফিজি মানে কি প্ৰটেষ্টত দেখিছে নে কেতিয়াবা মন্ত্ৰী পাৰ্টিৰ এমএলএ পাৰ্টিৰ কেতিয়াবা এটা ৰূপ কিবা এটা ষ্ট্ৰ দি খেৰেৰে এটা মূৰ্তি বনোৱাৰ নিচিনা কৰি পেলাই তাৰ ওপৰত মন্ত্ৰীজনৰ মুখখনৰ প্ৰিন্ট আউট এটা লগাই দিয়ে আৰু তাৰ পিছত এটো জ্বলাই দিয়ে প্ৰটেষ্টটো দেখাবলৈ যে আমি এই মানুহজনক বেয়া পাইছো হেই যে এটা স্ট্ৰাকচাৰ এটা বনালে খেৰেৰে হক ষ্ট্ৰ দিয়ে হক যত ৰিপ্ৰেজেন্ট কৰিব ট্ৰাই কৰিছে এজন মানুহক হেই ষ্টেচুটো দি হেতু কোৱা হয় এফিজি বুলি ঠিক আছে ইট ইজ বেসিক্যালি আ ষ্টেচু অর স্কাল্পচাৰ জেনাৰেলি নট ইভেন আ ষ্টেচু আ স্কাল্পচাৰ দ্যাট ইজ মেন্ট টু ৰিপ্ৰেজেন্ট আ পারসন ঠিক আছে দ্যাট ইজ এন এফিজি ঠিক আছে সো প্ৰটেষ্ট বিলাকত যে জ্বলাই দিয়ে যে মন্ত্ৰী এমএলএ পাৰ্টিৰ লাইকলিনেছ এটা বনাই পেলাই হেতুক এফিজি জ্বলোৱা বুলি কোৱা হয় ঠিক আছে নিউজ পেপাৰ পঢ়িলে আপুনি পঢ়িও পাব যে প্ৰটেষ্টাৰ্স বাৰ্নড এন এফিজি অফ XYZ minister right তেনেকে লিখে specify as part of an agreement এটা চুক্তি এগ্ৰিমেন্ট মানে চুক্তি হা এটা চুক্তি বা এটা বুজাবুজি তাতে যেতিয়া স্পেসিফাই কৰি দিছে কিবা এটা বস্তু তাৰ মানে চুক্তি এটা কথা কৈছে সো যেতিয়া আমি এইটো বস্তু কও যে চুক্তি এটা দিয়া হৈছে আমি ইয়াতে কি কৰা বুলি কও যে চুক্তি এটা বান্ধি দিছে বাস চাৰ্জ এগ্ৰি স্টিপুলেট বা ডিক্লাইন কৰিছে কোনটো কৰা বুলি কব এই চাৰিটা শব্দৰ ভিতৰত specify as part of an agreement কোনটো কাৰেক্ট হ'ব yes যেতিয়া চুক্তি বুলি কও আমি ইংৰাজীত এটোক stipulation বুলি কও ঠিক আছে stipulation টা মানে আৰু এটা চুক্তি ধৰি দিয়া মানে stipulate কৰি দিয়া ঠিক আছে চুক্তিটো নাউন হয় stipulation টো নাউন হয় কিন্তু আমি যেতিয়া verb ফৰ্মত লিখিম তেতিয়া আমি stipulate বুলি লিখিম ঠিক আছে ক্ৰিয়া আকাৰে লিখিলে stipulate বুলি লিখিব লাগিব so therefore here the answer is option C ঠিক আছে the contract stipulated that the parties will divide their profits equally amongst themselves এনেকে যদি মই সেন্টেন্স এটাত লিখো তাৰ মানে কন্ট্ৰাক্টত কি লিখা আছিল চুক্তিটো এটো ধৰি দিয়া আছিল এটো বান্ধি দিয়া আছিল যে দুইটা পাৰ্টিয়ে জি প্ৰফিটস হয় নিজৰ মাজত সমানে সমানে ভগাই লব the contract stipulated that ঠিক আছে stipulate কৰিছিল এটো চুক্তি বান্ধি দিছিল তেনেকে ক'ব পাৰি next an exact copy of handwriting or a picture produced by a machine original facsimile copy none of these কি হ'ব চাও কিবা কোনবাই কাগজত কিবা লিখিছে হাতৰ লিখনি ঠিক আছে হ্যান্ডৰাইটিং বা কিবা ছবি এখন পিকচাৰ এখন ৰাইট হেখনৰ হুবহু কপি এটা যদি বনাইছে এক্সাক্ট কপি এটা যদি বনাইছে
মেচিন এটাৰ মাধ্যমেৰে ঠিক আছে সেই কপিটোক কি বুলি কোৱা হ'ব অৰিজিনেল facsimile copy ne none of these kundu correct which of this is correct yes those of you going for option B that is correct facsimile ठीक है that is the correct answer facsimile simile ta mane similarity ase bostu dutar majot similar শব্দটোৰ পৰা আহিছে এটো ঠিক আছে facsimile ta mane factual bostu juntu original bostu to hetur logot motamoti similar hubohu ta mane copy eta ठीक है that is the answer next science of human mind and behavior science of human mind and behavior to ki likhim yate physiology psychology sociology philology kundu correct hobo science of human mind and behavior so human mind or kotha jetia koisu বা behavior to ultimately human mind to originate hoy so etu study to ki buli kom human mind to ami generally a word to di refer kru the psyche ঠিক আছে so a word to apuni khub pabo psychology ঠিক আছে psychiatry psychotherapy eneka words blak a word to ahe ঠিক আছে psychosis ঠিক আছে so jetia etur science to kotha koisu to science বা study বুলি যেটা কোৱা হয় এটা বস্তু হেতু ক্ষেত্ৰত আমি এই word ইউজ কৰো লজি ঠিক আছে it means the science or the study of something so psych to study psychology to লিখিম ন এই দুটা words একেলগে লিখিবলৈ হলে so psychology will be the correct answer obviously ঠিক আছে physiology মানে কি physiology means our body the study of our body physio is related to the body psych is related to the mind ঠিক আছে physiology means the study of the body psychology means the study of the mind ठीक है sociology is a study of society ठीक है philology is a study of languages ठीक है these are all the four words clear next not affected by a given influence not affected by a given influence ta mane kiba eta bostue influence koribo try korisu jodi prabhav pelabo try korisu jodi he prabhavtur he bostutur prabhav jodi pora nai tene hole ki ko pora jay say for example এজন মানুহ এটা বলে কিবা জার্ম এটা আছে হা এটা ব্যাকটেরিয়া জার্ম কিবা এটা আছে লুক আন মানুহক এটু এফেক্ট কৰে এই জার্মটো এই ব্যাকটেরিয়াটো কিন্তু এই মানুহজনৰ তাত যদি আহি পায় এই মানুহজনৰ একো এফেক্ট নহয় তাৰ মানে ইয়াৰ যোনটো ইনফ্লুয়েন্স ইয়াৰ ওপৰত হে ইনফ্লুয়েন্সটো নপৰে তে দিস পারসন ইজ নট এফেক্টেড বাই দিস জার্মস ইনফ্লুয়েন্স তাৰ মানে এই মানুহজন কি এই মানুহজন এই ব্যাকটেরিয়া বা এই জার্মটোৰ পৰা কি তেওঁ ইমিউন হৈ আছে ইমিউনিটি থকা বুলি যে কও আমি যে কও যে ইমিউনিটিটো বঢ়াই ৰাখিব লাগে নিজৰ দেহৰ কেনেকে কৰে ফল ফকৰ খাব লাগে ভিটামিনস মিনাৰেলস ঠিকে ব্যালেন্সটো বনাই ৰাখিব লাগে দেহত ৰাইট তেতিয়া কি হয় বেমাৰ আজাৰৰ পৰা আমি ইমিউন হৈ থাকো ৰাইট ইমিউন সিস্টেমটো যদি আমাৰ বেয়া হৈ যায় তেতিয়া কি হ'ব পুতুককে বেমাৰত পৰিব আপুনি সৰু হুৰা জ্বৰ চৰ্দি যোনবোৰ বেলেগ মানুহৰ পুতুককে ঠিক হৈ যায় আপোনাৰ বহুত দিনলৈ থাকিব ৰাইট ইমিউন আজিকালি autoimmune disease বহুত হ'ব ধৰিছে হেটো নিউজত আপোনালোকে পাই থাকিব যদি কারেন্ট এফেয়ার্স পঢ়ে autoimmune diseases বেলেগ ধৰণৰ নতুন আহিব ধৰিছে ৰাইট সো হেটো বস্তুৱে ইমিউন মানে এই ওয়ার্ডটো যে আহি থাকে নিউজত ইমিউনিটি ইমিউন তা মানে কি ইমিউন ইজ ৰিলেটেড টু তা মানে আপুনি যদি কিবা এটা বস্তু বিৰুদ্ধে যদি আপোনাৰ ইমিউনিটি আছে তা মানে সেই বস্তুটোৰ আপোনাৰ ওপৰত একো এফেক্ট নপৰে ক্লিয়াৰ 10 a close fitting cover for the blade of a knife or sword a close fitting cover for the blade of a knife or sword ta mane toluar ekhon ba horu suri ekhon tare juntu cover hoy thik ase mian buli juntu ko ami okhomyat mianor bhitor thoi dia hoyto toluar ekhon bhorai pelai mianor pora ulua hoy toluar khon he mian tu je bonua hoy ingrazit hetu ki buli koy cutter swine sheath sword sauk toluar khonor cover duk to toluar buli noko no torwal বুলি নকও ন torwal খনৰ কভাৰটোৱে যদি torwal হয় torwal খনৰ কি কাম সো sword বুলি তো obviously নকও d টো ক্যান্সেল কৰিব পাৰি cutter চাও কভাৰটোৰ কামটো তো কাটিংৰ কাম নহয় এটো কভাৰ হে হয় কাটিংৰ কামটো তো sword খনে কৰিব নাইফ খনে কৰিব হেনেকেও লজিক লগাই এটো এলিমিনেট কৰিব পাৰে swine মানে কি swine মানে আমি pigs বুজাও pigs is referred to as swine ঠিক আছে সো এটো ওয়ার্ডও নহয় তো থাকিল কি sheath that is the correct answer আৰু এটা বস্তু বুজিব sheath শব্দটো নাউনো হয় আৰু এই এট দ্য সেম টাইম ভার্বও হয় দুইটাই হয় ঠিক আছে দুইটা শব্দ হিচাপে ইউজ কৰিব পাৰি ডিপেন্ড কৰে সেন্টেন্সটোত কেনেকে লিখিছো কি সেন্টেন্সত লিখিছো ঠিক আছে
I cannot find the sheath বুলি যদি কৈছো মই কৈছো যে কোনটো বস্তু বিচাৰি পোৱা নাই মই বস্তুটোৰ নামটো কি sheath তো sheath টো নাউন হিচাপে ইউজ কৰিছো এজ আ নেমিং ৱৰ্ড তাৰ মানে কভাৰটো বিচাৰি পোৱা নাই তৰোৱালখনৰ ম্যানটো বিচাৰি পোৱা নাই আৰু যদি মই কওঁ sheath your sword এনেকে যদি কাৰোবাক কোৱা হয় তাৰ মানে কি বুজাইছো তৰোৱালখন ম্যানৰ ভিতৰত ভৰোৱা এই ক্ৰিয়াটোৰ কথা কলো ন তৰোৱালখন ম্যানৰ ভিতৰত ভৰোৱা সো ক্ৰিয়া হিচাপে sheath টো verb হিচাপে ইউজ হৈছে তাতে সো ইট ক্যান বি ইউজড এজ both noun and verb ঠিক আছে নেক্সট টু চাওক suggestive of the isolated life of an island suggestive of তাৰ মানে এনেকুৱা এটা শব্দ এই চাৰিটা শব্দৰ ভিতৰত এটা এনেকুৱা শব্দ আছে যোনটোৰ পৰা আমি কি বুজিবলৈ পাওঁ কি সাজেশন পাওঁ বা কি আইডিয়া পাওঁ এনেকুৱা এটা বস্তুৰ আইডিয়া পাওঁ যোনটোত বুজাইছো আমি যে দ্বীপ এখনত অকলহৰীয়াকে জীয়াই থাকিলে যেনেকুৱা অনুভৱ হ'ব সেই অনুভৱটোৰ বিষয় বুজাব পাৰিছো সেই শব্দটোৰে that means whichever word you select it is suggestive of this isolated life of an island ঠিক আছে কোনটো word হ'ব church alone insular peninsula so church to এনেও নহয় church মানে তো গিৰ্জা ঘৰ right so এটো তো নহয় peninsula মানে কি peninsula মানে যেনেকৈ আমাৰ ইণ্ডিয়াৰ peninsula part এটা আছে ন যেনেকৈ আমাৰ এই ইণ্ডিয়াৰ এই সেকশনটো it is a peninsula why কাৰণ ইয়াতে চাৰিও পিনে কি আছে পানী আছে চাৰিও পিনে নকো তিনি সাইডে পানী আছে right so when a land mass is surrounded by water on three sides 1 2 and 3 it is called a peninsula right চাৰিও পিনে যদি পানী হৈ যায় ধৰিলক ইয়াতে ল্যান্ড আছে আৰু ইয়াতে চাৰিও পিনে পানী বুলে তেতিয়া কি হ'ব তেতিয়া ইখনক আমি আইল্যান্ড বুলি কম দ্বীপ ঠিক আছে এই আই হোপ জিওগ্ৰাফি এখিনি আইডিয়া আপোনালোকৰ আছে কেইবাখন আইল্যান্ড হলে কি বুলি কয় এটা এৰিয়া যদি কেইবাটা আইল্যান্ড একেলগে ষ্ট্ৰিঙৰ নিচিনা আছে মালাৰ দৰে আছে কি বুলি ক'ব ইটস কল্ড এন আৰ্কিপেলাগো ঠিক আছে এই জিওগ্ৰাফি টাৰ্মছ বিলাক জানিব লাগে সো নাও পেনিনসুলা ওয়ার্ডটো তাৰমানে নহয় কাৰণ পেনিনসুলাটো আইল্যান্ডৰ লগত ৰিলেটেড নহয় দুটাটো বেলেগ কনসেপ্ট আইল্যান্ড বেলেগ পেনিনসুলা বেলেগ ৰাইট পেনিনসুলা বেলেগ আইল্যান্ড বেলেগ বুজি পালে সো এটো কাটিব পাৰিলো থাকিল এলোন আৰু ইনসুলাৰ এলোন মানেটো অকলহৰীয়া আৰু ইয়েস অকলহৰীয়াই বুজাইছে আইসোলেটেড লাইফ বুলি যেটা কৈছো কিন্তু অলপ তাতকে অলপ স্পেসিফিক কৈছে এনে অকলহৰীয়া বা এনে আইসোলেটেড কোৱা নাই এনেকুৱাকে আইসোলেটেড কৈছে যেন একেবাৰে এখন দ্বীপত যেন এজনহে মানুহ জীয়াই আছে অকলে আৰু ওচৰে পাজৰে মানুহ দূৰ দূৰলৈকে মানুহ চাৰিও পিনে সাগৰ তেনেকুৱা হলে আমি অকল এলোন বুলি নকও বা লোনলি বুলি নকও আমি ইনসুলাৰ বুলি কও ঠিক আছে এজন মানুহ ধৰিলক তেওঁ কাৰো লগত কন্টাক্টত নাই অকলে জীয়াই থাকে কাৰো লগত কথা বতৰা নাপাতে লগ বন্ধু নাই ফ্যামিলি ৰিলেটিভস নাই ঠিক আছে তেনেকুৱা মানুহৰ লাইফটো কেনেকুৱা দ্যাট পারসন ইজ লিডিং এন ইনসুলাৰ লাইফ বুলি কব পাৰি তেওঁৰ লাইফটোক তেওঁৰ জীৱনটোক আমি বিৱৰণ কৰিব পাৰো এজ ইনসুলাৰ তাৰ মানে যেন দ্বীপ এখনতহে যেন তেওঁ জীয়াই আছে অকলে আৰু কোনো মানুহৰ লগত তেওঁ কন্টাক্টত নাই সেই সেন্সটো বুজাইছো সেই সেন্সত বুজোৱা হৈছে ইনসুলাৰ কলে ক্লিয়াৰ আন্ডাৰস্টুড নেক্সট ওয়ান Science or practice of map drawing. ভূগোল পঢ়িলে আমি যে ম্যাপবোৰ চাও ৰাইট এটলাস ম্যাপ কেখন চাও ন আমি সো ওয়ার্ল্ড ম্যাপ ইন্ডিয়া ম্যাপ আসাম ম্যাপ বিভিন্ন ধৰণৰ ম্যাপ পাতি চাও আমি সো ইউ টেল মি যে সায়েন্স অর প্র্যাকটিস অফ ম্যাপ ড্রয়িং এটো আমি কি বুলি কও এটা শব্দত কি বুলি কও কাইৰোগ্ৰাফি জেৰোগ্ৰাফি কাৰ্টোগ্ৰাফি পিক্টোগ্ৰাফি কি হ'ব यस कार्टोग्राफी करेक्ट ठीक है इसको बोलेंगे हम कार्टोग्राफी क्लियर ठीक है नेक्स्ट वन टू सीक्रेटली स्टोर मोर देन व्हाट इज अलाउड टू सीक्रेटली स्टोर मोर देन व्हाट इज अलाउड सो सीक्रेटली বুলি কৈছে হা ওয়ার্ডটো মন কৰিব আপুনি এনে স্টোৰ কৰে বস্তু কিবা আপুনি স্টোৰে কৰিছে জমা কৰিছে স্টোৰ কৰিছে ঠিক আছে কিন্তু সিক্ৰেটলি যদি কৰিছে আপুনি কামটো মনে মনে ঠিক আছে আর সিক্রেটলি স্টোর কৰিব লগা হৈছে মানে কি মেবি ইউ আর স্টোরিং সামথিং ইলিগাল or it is prohibited to store that kind of thing ঠিক আছে সো তেতিয়া আপুনি কোনটো ওয়ার্ড ইউজ কৰিব হোর্ড স্টোর হাইড অ্যাবর্ড কোনটো কারেক্ট হ'ব সি এইটো আপোনালোকে জেনাৰেলি মই এইটো এক্সাম্পল যেটা দিও জেনাৰেলি এইটো এক্সাম্পল দিও যোনটো মনত ৰাখিবলৈ আপোনালোকৰ কাৰণে ইজি হয় দ্যাট ইজ আপোনালোকে নিউজত পাই থাকে পিয়াজৰ দাম বাঢ়ি গল জুই চাই দাম রাইট আলুৰ দাম বাঢ়ি গল জুই চাই দাম আৰু তাৰ পিছত কেইদিনমান পিছত কিবা নিউজৰ এইটো আহি যায় যে দামটো আসলতে বাঢ়িবলৈ বেলেগ একো কাৰণ নাছিলে এই জুনে ডিস্ট্ৰিবিউট কৰি আছে পিয়াজ আলু এইবোৰ বজাৰত তেওঁলোকে এইটো এটা সিন্ডিকেট পাতি লৈছে
সিন্ডিকেট পাতা মানে কি তেওঁলোকে এটা লবি বনাই দিছে নিজৰ মাজতে তেওঁলোকে এটা বুজাবুজি ৰাখি গৈছে আমি কেইমাহ মানৰ কাৰণে সাপ্লাই নিদিয়া কৰি দিও বজাৰত আমি পিয়াজ নোহোৱা কৰি দিও কেনেকে যে আমি সাপ্লাই পাই আছো ঠিকে পিয়াজৰ আমি ইচ্ছা কৰিলে বজাৰত অনাই দিব পাৰো কিন্তু আমি মনে মনে লুকাই ৰাখি জমা কৰি থৈ দিও কৰবাত গোডাউনত তেতিয়া কি হ'ব বজাৰত কতোৱে পিয়াজ নাই বুলি মানুহে ভাবিব গ্ৰাহকেও ভাবিব যে পিয়াজ নাই দোকানীও ক'ব যে পিয়াজ নাই তে যেতিয়া অলপমান পিয়াজ আমি উলিয়াই দিম তেতিয়া সেইখিনি বহুত দামত বিক্ৰী কৰিবলগীয়া হ'ব কাৰণ বহুত মানুহে বিচাৰিব সো যোনে যিমান দাম ক'লেও মানুহে দিবলৈ ৰেডি থাকিব তো আমি চাম যে দামটো তেনেকে কিমানলৈকে বঢ়াব পাৰিছো যেতিয়া আমি বিচাৰিছো যে দামটো এতিয়া ইমান আছিলে আমি ইমানলৈ বঢ়াই দিয়া হ'ল এতিয়া আমি গোটেই সাপ্লাইখিনি এৰি দিব পাৰো যে এতিয়া যিমান পিয়াজ আমাৰ তাত আছে গোটেইখিনি এৰি দিও এই এক্সেস দামত কাৰণ দামটো তো বাঢ়িয়ে গ'ল সো এই দামটো বঢ়োৱা টেকটিকটো এপ্লাই কৰিবলৈ যোনটো সিন্ডিকেট কৰে হেতুত কি কৰে জমা কৰে বস্তুবোৰ প্ৰথম ষ্ট'ৰ কৰি থয় মনে ষ্ট'ৰ কৰে ন সিক্ৰেটলি ষ্ট'ৰ কৰে হেতু কি কৰা বুলি কয় হোৰ্ডিং কৰা বুলি কয় সো দ্য ওয়াৰ্ড উই ইউজ হিয়াৰ ইজ হোৰ্ড ঠিক আছে টু সিক্ৰেটলি ষ্ট'ৰ মিন্স টু হোৰ্ড ঠিক আছে না হোৰ্ড শব্দটো আৰু এটা সিচুৱেচন ইউজ হয় যেতিয়া মানুহে এক্সেসিভ ষ্ট'ৰেজ কৰে আপুনি ঘৰত কিছুমান মানুহ পাই যাব পাৰে বা আপোনাৰ চিনাকিৰ মাজত কিবা কিছুমান মানুহ পাই যাব পাৰে তেওঁৰ তাত ধৰি লওক কিছুমান মানুহ এনেকুৱা আছে পুৰণি সাইকেলৰ পাৰ্টস জমা কৰি থাকে পুৰণি গাড়ীৰ পাৰ্টস জমা কৰি থাকে একো কামত নাহে বিক্ৰিও নকৰে কতো ইউজও নকৰে এনেই পৰি আছে তেওঁৰ তাত জমা কৰি গৈ আছে কথা নাই বত নাই কিয় তেওঁৰ হেতু এটা ইচ্ছা চাগে হবি এটা বা কিবা এটা ইম্পালশন তাতে ৰখাব নোৱাৰে নিজকে হেতু জমা কৰাৰ পৰা তেতিয়া পেলাই নিদিয়ে বস্তুবোৰ বিক্ৰী কৰি নিদিয়ে জমা কৰি গৈ থাকে তেনেকেও হোৰ্ডিং কৰা বুলি কয় যে এক্সেসিভ ষ্ট'ৰেজ কৰি আছে বস্তু এক্সেসিভ হৈ গৈছে আননেসেসাৰী ষ্ট'ৰেজ হেতুকো হোৰ্ডিং কৰা বুলি কয় ঠিক আছে the process by which a person or an organization reduces the amount of money it spends যোনটো পদ্ধতিৰ মাধ্যমেৰে এজন মানুহ বা এটা অৰ্গানাইজেচনে নিজৰ খৰচটো কমায় amount of money it spends মানে কি নিজৰ এক্সপেন্ডিচাৰটো কমায় খৰচটো কমাই দিয়ে হেতু কি বুলি কয় yes retrenchment is the correct answer those of you going for B is correct it's correct B is correct ঠিক আছে retrenchment কিয় কাৰণ retrenchment মানে কি যে খৰচ কৰি গৈ আছো কিন্তু দেখিছো যে লগাতকে বেছি অধিক খৰচ হৈ গৈছে তে আমি খৰচটো কমাব লাগে তে আমি কি কৰিম তেতিয়া আৰু বহি বাজেটিং নকৰো বাজেটিংটো ষ্টাৰ্টিংতে কৰা হয় বাজেটিংটো আৰম্ভণিতে কৰে যে এই মাহটো মই চলিবলৈ 30 দিন চলিব আছে তো মোৰ হাতত ধৰি লওক আছে 50000 টকা তো মই ধৰি লওক এতিয়া মই খৰচ কৰিব লাগিব এইটো মাহত মোৰ খৰচ আছে 35000 টকা সো বাকি 15000 মই সেভ কৰিব বিচাৰিছো ৰাইট মই যদি এইটো হিসাব লগাইছো তে মই এইটো মানি চলিব লাগিব যে মই এই 35000 ভিতৰতেই চলিব লাগিব গোটেই মাহটো 30 দিন মই যদি দেখো যে মোৰ 35000 কে বেছি যাব ধৰিছে মই কি কৰিব লাগিব মই কমাব লাগিব খৰচটো তেতিয়া মই ৰিট্ৰেঞ্চমেন্টত আহিব লাগিব বাজেটিংটো অলৰেডি ষ্টাৰ্টিংতে এনেকে কৰিলো হয় যে ইমান পইচা আছে হাতত এখিনি খৰচ কৰিম এখিনি সেভ কৰিম ৰাইট এখিনি ইনভেস্ট কৰিম হেনেকে কৰিলো হেতু বাজেটিং তাৰ পিছত যদি দেখিছো বাজেটৰ মতে হোৱা নাই খৰচবোৰ বেছি খৰচ হৈ আছে তেতিয়া ৰিট্ৰেঞ্চমেন্টৰ কথা আহিছে ক্লিয়াৰ নেক্সট study of the problems of legal punishment and prison management legal punishment আৰু prison punishment তাৰ মানে কি legally যেতিয়া আপোনাক আইনগতভাৱে যেতিয়া কিবা পানিশমেন্ট দিয়া হয় হেতু লিগ্যাল পানিশমেন্ট বুলি কয় প্ৰিজন সিস্টেমটো চলাই ৰাখিবলে মানুহক যেতিয়া জেল দিয়া হয় কাৰদণ্ড দিয়া হয় প্ৰিজনত ৰখা হয় প্ৰিজনটো মেনেজ কৰিব লাগিব এই গুটেই পানিশমেন্ট দিয়া লিগ্যালি প্ৰিজনত ৰখা এটো ষ্টাডিটোক আমি কি বুলি কও ইট ইজ কল্ড yes it's called penology ठीक है इसको penology बोलते हैं the study of penalty বুজি পাইছে লিগ্যাল পানিশমেন্ট মানে কি এটো ওয়ার্ডটো কি আইছে পেনাল্টি ন এই পেনাল্টি দিয়াটোক যেতিয়া ষ্টাডি কৰা হয় আৰু পেনাল্টি দিয়া সিস্টেমটো প্ৰিজনত ৰাখি যে পেনাল্টি দিয়া হয় পেনাল্টি সিস্টেমটোক ষ্টাডি কৰা হয় এটো পেনোলজি বুলি কয় the study of penalty ঠিক আছে পেনোলজি ঠিক আছে এটো ক্ৰিমিনোলজি নহয় ক্ৰিমিনোলজি মানে হৈছে ক্ৰিমিনেলস বিলাকৰ মাইন্ডসেটটো ষ্টাডি কৰে ক্ৰিমিনেলস বিলাকে কিয় ক্ৰাইম কৰিলে কি কাৰণত ক্ৰাইম কৰে এইবিলাক যেটা ষ্টাডি কৰা হয় দ্যাট ইজ ক্ৰিমিনোলজি ঠিক আছে কিন্তু আমি কথা পাতি আছো এবাউট পেনোলজি পেনাল্টি দিয়া কথা পাতি আছো ইয়াতে ঠিক আছে সো দ্যাট ইজ দা আনসাৰ ঠিক আছে মই ব্যাচটোৰ বিষয় আকবাৰ ইয়াৰ মাজতে কৈ দিছো যদি আপোনালোকে কোৱেশ্চনবোৰ সলভ কৰি আছে আৰু আপোনালোকে যদি ফিল কৰি আছে কোৱেশ্চনবোৰ টাফ পায় আপোনালোকে ইংলিশৰ কোৱেশ্চনবোৰ ইজি যেন নাপায় তাৰ মানে আপোনালোকৰ বেসিক লেভেলৰ আন্ডাৰষ্টেণ্ডিংত ডিফিকাল্টি আছে আপোনাৰ বেসিক লেভেলৰ কনসেপ্টৰ ক্ল্যাৰিটি লাগিব আপোনালোকক ভালেখিনি ঠিক আছে সো ফৰ দ্যাট I would highly recommend যে আপোনালোকে এই এক্সামটো যেহেতুকে 50 মার্কস ইংলিশৰে আছে বহুত হেভি মার্কস বহুত হেভি ওয়েটেজ
তো হেতুত আপোনালোকে ৰিস্ক নলব আৰু নিজৰ টাইম নষ্ট নকৰিব অত্তত পঢ়ি ইফাল পঢ়ি আজে বাজে কোৱালিটিৰ ক্লাसेस কৰি বা আপোনালোকে যি এনেকুৱা মেটেৰিয়েল পঢ়ি যোনটো এক্সামত একো কামতে নাহে এই সব বাদ দি ডাইৰেক্টলি এই AIM English ব্যাচটোত জয়েন কৰক গুৱাহাটী হাইকোৰ্ট এক্সাম আৰু ডিস্ট্ৰিক্ট কোৰ্ট JAA এক্সামৰ কমপ্লিট যিখিনি 50 মাৰ্কছৰ যত যি কোৱেশ্চনছ অহা সম্ভাৱনা আছে গুটেইখিনি ইয়াতে কভাৰ হৈ যাব আপোনালোকৰ along with mock test along with test series along with ebooks লগতে study material PDFs class PDFs or উপৰিও আৰু additional study material PDFs গুটেইখিনি বস্তু ইয়াত থাকিব লগতে টেলিগ্ৰাম গ্ৰুপ এটা পাই যাব যত আপোনালোকে নিজৰ queries doubts গুটেইখিনি সুধি গুটেইখিনি ক্লিয়াৰ কৰি ৰাখিব পাৰিব ডেইলি বেসিছত till the date of the exam so all of this and more in the AIM English batch যত আপোনালোকে মোৰ লগত ডাইৰেক্টলি লাইভ জয়েন কৰি ক্লাसेस কৰিব পাৰে যদি লাইভ চাবলৈ টাইমটো আপোনালোকৰ নিমিলে ৰেকৰ্ডেডো চাব পাৰিব ক্লাसेस বোৰ জয়েন কৰাৰ লগে লগে আপোনালোকে ৰেকৰ্ডেড ক্লাसेस কেইটামান অলৰেডি পাই যাব সো ইউ ক্যান জয়েন দিস ক্লাसेस ইট উইল বি ভেৰি হেল্পফুল ফৰ ইউ এক্সামটো আপোনালোকে দেখিব যে আপোনালোকৰ ৰিজাল্টটো ভাল হ'ব এই ব্যাচটো আপোনালোকক বহুত সহায় কৰিব ইংৰাজী 50 মাৰ্কখিনি পাৰফেক্টলি স্কোৰ কৰিবলৈ সো 399 399 টকাত মাত্ৰ আপোনালোকে ব্যাচটো জয়েন কৰিব পাৰে মোৰ কোডটো এপ্লাই কৰি দিব y577 এই ব্যাচটো জয়েন কৰিবলৈ সো do not miss this batch ঠিক আছে সো এই গুটেইখিনি বস্তু আপোনালোকৰ বাবে আমাৰ আদা 24/7 ৰ এপত अवेलेबल আছে যদি আপোনালোকে জয়েন কৰিব খুজিছে এই ব্যাচটো তেনেহলে মোৰ y577 কোডটো এপ্লাই কৰি কোৰ্সটো জয়েন কৰিব পাৰে y577s কোডটো এপ্লাই কৰিব পাৰে ফৰ বুকস মক টেষ্ট এণ্ড প্ৰেক্টিস পেপাৰস ঠিক আছে ক্লাস টাইমিং সন্ধিয়া 5টা বজাত হয় সোমবাৰৰ পৰা আপোনালোকে Monday, Wednesday, Friday join কৰিব পাৰে মোৰ ক্লাसेस খিনিৰ কাৰণে YouTubeতো আৰু যদি ব্যাচটো জয়েন কৰিব বিচাৰিছে you can join the batch itself few more questions left for us to solve today students আজি আৰু কেইটামান কোৱেশ্চন আছে let us take a look at these questions now ঠিক আছে এই কেইটা কোৱেশ্চনস আমি সলভ কৰি লও ওকে vocabulary আমি ডিসকাস কৰিলো অলপমান গ্ৰামাৰৰ কেইটামান কোৱেশ্চনস এটা আছে so let's take a look at the question here গ্ৰামাৰৰ প্ৰথম কোৱেশ্চনটো চাও আজি We padded the seat of the chair with camel hairs to make it soft. We padded the seat of the chair with camel hairs to make it soft. আমাক খুদিছে যে এই প্ৰশ্নটোত এই বাক্যটোত কৰবাত কিবা এৰৰ আছে নেকি কৰবাত কিবা ত্ৰুটি আছে নেকি খুদিছে So here this word hairs চাওক এটো এটা আনকাউন্টেবল বস্তু হয় যোনটোক আপুনি গনিব নোৱাৰে ঠিক আছে এটোক আপুনি কাউন্ট কৰিব নোৱাৰে সুলি কাউন্ট কৰিব যাব নেকি কৰিব পাৰিব কিন্তু যোনদিনাখন আপুনি কৰিবলৈ বহিছে হেদিনাখন এটা কাম কৰিব হেতু কাম কৰাৰ ষ্টাৰ্ট দিয়াৰ আগতে পাগলা ফাটেকত এটা সিট এটা বুক কৰি থৈ দিব নিজৰ কাৰণে তাৰ পিছত বহিব কাৰণ আপুনি নিজে হেতু যদি কৰা ষ্টাৰ্ট দিয়ে আপোনাৰ হৈ কোনবা বেলেগে হলেও আপোনাৰ পাগলখানত পঠাবই So ultimately এটো কাম তাৰ মানে আমি আনকাউন্ট এটো বস্তু আমি কৰিবলৈ নাযাও কাৰণ আমি এটোক আনকাউন্টেবল বুলিয়ে ধৰো ঠিক আছে সো আনকাউন্টেবল বস্তুটা কেতিয়া প্লুৰেলত লিখা না যায় ঠিক আছে ৰাইস চাউল গনিব পাৰিব কিন্তু এগেইন পাগলা ফাটেকত এটা সিট বুক কৰি লব তাৰ আগতে ঠিক আছে কাৰণ ৰাইস আপুনি চাউলৰ দানা গনিব ষ্টাৰ্ট কেতিয়াও নকৰে আপুনি ওজন কৰিব জুখি চাব যে কিমান হৈছে ৰাইট weight to চাব 5 kg 2 kg ৰাইট কন্টেইনাৰ্স কাউন্ট কৰিব পাৰে যে এক বাটি চাউল বা এক বস্তা চাউল হেনেকে কব কিন্তু আপুনি 2 চাউল 5 চাউল 7 চাউল 10 চাউল হেনেকে কেতিয়াও কাউন্ট নকৰে সো ৰাইস হেয়াৰ ওয়াটাৰ এবিলা বস্তু নিজে ভাবি চাওক we never count these things ঠিক আছে এবিলাকৰ কন্টেইনাৰ্স কাউন্ট কৰিব পাৰি এবিলাকৰ মেজাৰমেন্টস কাউন্ট কৰিব পাৰি বাট এবিলাক ডাইৰেক্টলি কেতিয়াও 1 water 2 water কে কাউন্ট নকৰে সো ইয়াতে hairs লিখাটো ভুল সো আমাৰ আনসাৰটো হ'ব লাগিছে error is in this part hairs লিখাটো ভুল হৈছে camel hair হ'ব লাগিছিল ঠিক আছে next one you've got a whole week to yourself and you can study to your heart's contents sentence ut kiba error ase neki kiba problem ase neki sentence tut na no error buli kobo paru je eku error nai error ase no what is the error see এসপ্তাহ আছে আপোনাৰ হাতত আৰু আপুনি জিমান মন যায় হিমান পঢ়িব পাৰিব হেতু কব বিচাৰিছো you can read to your heart's contents বুলি যেতিয়া কও no contents ৰ meaning to কি contents মানে হৈছে items the contents of the box এনেকে যদি কটা মানে বক্সটোত থকা আইটেম খিনি যি বস্তু আছে বক্স এটাৰ ভিতৰত আপোনাৰ ব্যাগত বুলে কিবা বস্তু আছে মই সিকিউৰিটি আপোনাক কব পাৰে I have to check the contents of your bag contents তাৰ মানে আপোনাৰ ব্যাগত কি আইটেমস আছে ঠিক আছে কিন্তু কন্টেন্ট বুলি যেতিয়া কও ন কন্টেন্ট এটা তো কন্টেন্ট হৈছে যোনটো আপোনালোকে স্টাডি মেটেৰিয়েল স্টাডি কন্টেন্ট হেতু এটা কন্টেন্ট কব পাৰে তেনেকা ধৰণৰ বস্তুবিলাক আমি কন্টেন্ট কও কিতাপত যেতিয়া কন্টেন্টস বিলাক দি দিছে কিতাপত কন্টেন্ট কি আছে মেটেৰিয়েল কি আছে কিন্তু
আৰু এটা কন্টেন্টমেন্টৰ মিনিং হৈছে satisfied. I am content. তাৰমানে I am satisfied. ঠিক আছে? I am content with what I have. তাৰমানে মোৰ যিখিনি আছে লাইফত এতিয়ালৈকে মই সেইখিনি বস্তুতে সন্তুষ্ট। ঠিক আছে? satisfied তাৰমানে। সো ইয়াতে আমি কন্টেন্টমেন্টৰহে কথা পাতি আছো। কন্টেন্টমেন্ট মানে কি? satisfaction. সেইকাৰণে তাৰমানে কন্টেন্ট শব্দটো ইউজ কৰিব লাগিব satisfied. So you can read to your heart's content ক'ব লাগিব satisfaction. আপুনি ইয়াতে কন্টেন্টছৰ কথা পাতা নাই, আইটেমছৰ কথা পাতা নাই, আপুনি কন্টেন্টৰ কথা পাতি আছে, satisfactionৰ কথা পাতি আছে। ঠিক আছে? So you can read to your heart's content বুলি কয়। এইটো এৰৰটো, সো আমি অপশন ডি টো আমাৰ আনসাৰ বুলি ক'ব পাৰো। ক্লিয়াৰ? ঠিক আছে? সাউন্ড ৱেভ টো এটা ট্ৰান্সফৰ্মাৰৰ নাম আছে ডিসেপ্টিকন এটাৰ। তেওঁ সুধিছে স্যাৰ গ্ৰামাৰ 0 টু হিৰো কেনেকৈ হ'ম? গ্ৰামাৰ 0 টু হিৰো হ'ব আছে যদি মোক ক্লাস জয়েন কৰক, সিধা কথা। একো বেলেগ ইফাল কথা নাই। बाकी इधर उधर के बातें छोड़ो, क्लास में आओ। एम इंग्लिश बैच खोल के रखा है मैंने स्टूडेंट्स के लिए, ज्वाइन करो, फिर क्लास खत्म करके बोलना, खुद बोलना 0 से हीरो बने कि नहीं। ठीक है? नहीं होता है तो फिर रिफंड मांग लेना। ठीक है? कि कुछ ग्रामर का कुछ नहीं समझे, क्लास कर लिया लेकिन कुछ नहीं समझे तो रिफंड मांग लेना। ठीक है? सीधी बात, नो बकवास। वी हैड टेकन ग्रेट पेन टू चेक द स्ट्रक्चरल साउंडनेस ऑफ द कोच वर्क। ठीक है? We had taken great pain to check the structural soundness of the coach work. See, ইয়াতে যে great pain বুলি কৈছে কি বহুত গাৰ বিষৰ কথা কৈছে, মূৰৰ বিষৰ কথা কৈছে নাই কোৱা। ইয়াতে কি কৈ আছে? ইয়াতে কৈ আছে about effort, বহুত কষ্ট কৰিছে তাৰ মানে। বহুত টাইম, এনাৰ্জি, এফৰ্ট ঢালি এওঁলোকে কোচ ৱৰ্ক মানে কি ট্ৰেইনৰ যে ডাব্বাবোৰ থাকে সেইটো কোচ ৱৰ্ক বুলি কয়। ঠিক আছে? কোচেছ বুলি কয়। ঠিক আছে? সো আপুনি ক'ব পাৰে যে এই কামটো কৰোতে এওঁলোকে বহুত কষ্ট কৰিছে, সেই কষ্টটোৰ কাৰণে আপুনি পেইন বুলি নকয়। পেইন মানে বেদনা, বিষ, গাৰ বিষ, মূৰৰ বিষ, সেইটো পেইন বুলি কয়। কিন্তু যদি এফৰ্টটোক আপুনি পেইন বুলি ৰেফাৰ কৰিব বিচাৰিছে, পেইনছ বুলি কওক, প্লুৰেলত কওক যে উই হ্যাড টেকেন গ্ৰেট পেইনছ, তাৰ মানে বহুত এফৰ্ট দিয়া গৈছে। ঠিক আছে? সো ইয়াতে এই ৱৰ্ডটো পেইন নহয় পেইনছ লিখিব লাগিছিলে, কাৰণ আপুনি গাৰ বিষ, মূৰৰ বিষৰ কথা কোৱা নাই, আপুনি এই কষ্টটোৰ কথা কৈছে। ঠিক আছে? আন্ডাৰষ্টুড? ক্লিয়াৰ? Next one. কেনেকৈ লম মানে বেচটো আপুনি জয়েন কৰিবলৈ ভিডিওটোৰ তলত ডেসক্ৰিপশন বক্সত গলেই হ'ল। If you want to join the batch students, ভিডিওৰ তলত ডেসক্ৰিপশন বক্সত যাওক, ডেসক্ৰিপশন বক্সত লিংকটো দিয়া আছে, লিংকটো ক্লিক কৰি আপুনি স্টেপছ কেইটা ফলো কৰিলে হ'ল। ঠিক আছে? The central government has come up with a cash voucher scheme to encourage people to spend their savings on good. তাৰ মানে কি? ইয়াতে এৰৰটো ক'ত? এৰৰ আছে এইটো পাৰ্টত ন। সেভিংস অন গুড কেনেকে হ'ব? গুড মানে ভাল, কিবা এটা বস্তু ভাল বুলি ক'বলৈ গুড বুলি কওঁ। মই ক'ব বিচাৰিছো সামগ্ৰী, সামগ্ৰী কথা ক'লে গুডছ বুলি কোৱা হয়। ঠিক আছে? সেইকাৰণে গুডছ এণ্ড সাৰ্ভিসেছ টেক্স কয়, গুড এণ্ড সাৰ্ভিসেছ টেক্স বুলি নকয়, ৰাইট? সো গুড নহয়, গুডছ হ'ব লাগিছিলে। গুড মানে ভাল, গুডছ মানে সামগ্ৰী। ইয়াতে ক্যাশ ভাউচাৰ স্কিম আনিছে সামগ্ৰীৰ ক্ষেত্ৰত। ঠিক আছে? গুডছ। Next one, I tried taking tablets for the headache, but they did not have any effect. Yate, error to ki? Kod ase error? Where is the error? June mur hoite egita questions agote solve korise teolokre gutte gita nije ebarote solve koribo parise na sauk. Revision hoy goise apnalok karone. And those of you who are new, try to solve this. Parise na nai hetu check korok. Keta questions solve hoy apnalokor hetu sauk. এই কনসেপ্টস কেটা জানাটো খুব দৰকাৰী। অকল গ্ৰামাৰ কে মই বেলেগকে ৰখা নাই হা। কোর্স মোৰ এইম ইংলিশ বেচটোত কমপ্লিট গ্ৰামাৰ ভোকাবুলাৰি গোটেইখিনি আছে। আৰু দ্যাট ইজ একচুয়ালি বেটাৰ ন। 399 ত আপোনালোকে যদি গ্ৰামাৰ ভোকাবুলাৰি সব একেলগে খিনি মই দিব পাৰিছো, তেনেহলে আপুনি অকল গ্ৰামাৰ বেলেগকে কি কৰিবলৈ ল'ব? অকল গ্ৰামাৰ বেলেগকে কোর্স কি ল'ব আপুনি? 399 ত অকল গ্ৰামাৰ পঢ়াতকে গোটেইখিনি পঢ়ক ন, ৰাইট? এক্সামত তো অকল গ্ৰামাৰ নাহে, সব আহিব, है कि नहीं? यस करेक्ट। कल्पना, मधु, मिडलिन, जगदीश एकदम करेक्ट। याते इफेक्ट लिखिब লাগিছিলে, এফেক্ট নহয়। কিয়? কাৰণ এফেক্টটো হৈছে নেগেটিভ, ৰাইট? এফেক্ট যেনেকৈ আমি ফ্লাড এফেক্টেড বুলি কওঁ, তাৰ মানে বান আক্ৰান্ত। সো এইটো নেগেটিভ হৈ যায় যে আমি কিবা এটা নেগেটিভ বস্তুৰ কথা পাতি আছো, এফেক্ট কৰিছে, কিবা এটা বেয়া প্ৰভাৱ পৰিছে, কুপ্ৰভাৱ পৰিছে। কিন্তু আপুনি যেতিয়া নিউট্ৰেল বস্তু এটা কথা কওঁ যে কিবা এটা নিউট্ৰেল বা পজিটিভ এফেক্ট, তেতিয়া আমি ইফেক্ট কওঁ।
ঠিক আছে আৰু ইয়াতে ট্যাবলেট লৈছিলে হেডেকটো অটৰাবলে ট্যাবলেটৰ ইফেক্ট হ'ব না এফেক্ট হ'ব ট্যাবলেটৰ ভাল ইফেক্টহে হ'ব হেডেকটো অটৰাই দিব সেই ভাল ইফেক্টটো নাপালে তাৰমানে হেতু ক'ব বিচাৰিছে সেই ট্যাবলেট কেটাৰ ভাল ইফেক্টটো নাহিলে ইফেক্ট ক'ব লাগিব এফেক্ট নহয় সো এই ওয়ার্ডটো ভুল সো অপশন বি ইজ দ্য কারেক্ট আনসার ক্লিয়ার নেক্সট ইন দ্য কেস অফ দ্য গিনি পিগ দ্য নাম্বার অফ অফস্প্রিংস ভ্যারিজ বিটুইন 2 to 5 in the case of the guinea pig the number of offsprings varies between 2 to 5 এটা বস্তু মনত ৰাখিব নাম্বাৰ যেতিয়া কও আমি অফস্প্ৰিংস বস্তুটোৰ কাৰণে অফস্প্ৰিংস মানে কি সন্তান সো নাম্বাৰ অফ যেতিয়া কও ন অফস্প্ৰিংসৰ আমি অফস্প্ৰিংস বুলি নকও আমি এটো সিঙ্গুলাৰতে লিখো অফস্প্ৰিং নাম্বাৰ অফ অফস্প্ৰিং লাগে 2 কক 5 কক 100 কক 1000 কক ঠিক আছে কিন্তু অফস্প্ৰিং বুলি লিখিম অফস্প্ৰিংস বুলি নিলিখো ক্লিয়াৰ সো ইয়াতে আমাৰ এই ওয়ার্ডটো প্লুৰেলত লিখিব প্ৰয়োজন নাছিলে অফস্প্ৰিং লিখিলে হল হেতেন সো आवर आंसर इज ऑप्शन सी क्लियर ठीक है नेक्स्ट वन अनफॉर्चुनेटली आई लॉस्ट इंटरेस्टेड हाफवे थ्रू द फिल्म अनफॉर्चुनेटली आई लॉस्ट इंटरेस्टेड हाफवे थ्रू द फिल्म सो इंटरेस्टेड বুলি যেতিয়া কয় इंटरेस्टेड মানে কি इंटरेस्टेड মানে আপুনি কিবা এটা বস্তুক লৈ আপোনাৰ জুতি আছে বা আপোনাৰ কিবা এটা বস্তু জানিবলৈ ইচ্ছা আছে ইন্টারেস্ট আছে ঠিক আছে ইউ আর অলরেডি ইন্টারেস্টেড ইন সামথিং হেতু এটা বেলেগ বস্তু ঠিক আছে আৰু আপোনাৰ কিবা এটা বস্তু চাই থাকোতে বা কিবা এটা কাম কৰি থকাৰ মাজত আপোনাৰ জুতি গুচি গল বস্তুটোৰ পৰা জুতি আপোনাৰ ধ্যান আঁতৰি গল বস্তুটোৰ পৰা তেতিয়া আপোনাৰ ইন্টারেস্টেড আঁতৰি যোৱা নাই আপোনাৰ ইন্টারেস্ট বোলা বস্তুটো আঁতৰি গৈছে সো ইয়াতে আমি লষ্ট ইন্টারেস্টেড নহয় লষ্ট ইন্টারেস্ট লিখিব লাগিব yes so you lost interest ঠিক আছে আপুনি এনেকে ক'ব পাৰে I wasn't interested in the film halfway through the film I wasn't interested in it anymore তেনেকে লিখিলে আপুনি interested লিখিব পাৰিলে হেতেন ঠিক আছে halfway through the film I wasn't interested in it anymore হেনেকে ক'ব পাৰে কিন্তু I lost বুলি যেতিয়া কৈছে আপুনি কি হেৰালে হে বস্তুটোৰ নামটো কি তেতিয়া আপুনি past tense ফৰ্মত লিখিব যাব নোৱাৰে আপুনি adjective হিচাপে লিখিব নোৱাৰে আপুনি noun ফৰ্মত লিখিব লাগিব বস্তুটোৰ নামটো কি interest ठीक है क्लियर so therefore answer is this one option A ठीक है parts of speech or basis ত দিছে question টো বুজি পালে প্ৰশ্নটো মানে parts of speech or basis ত দিছে যে আপুনি জানেনে নাই যে কোনটো সিচুৱেচনত শব্দটোৰ কোনটো part of speech লিখিব লাগে noun লিখিব লগা জায়গাত আপুনি verb লিখি দিব নোৱাৰে adjective লিখি দিব নোৱাৰে বুজি পালে verb লিখিব লগা জায়গাত আপুনি আকৌ adverb লিখি দিব নোৱাৰে হেনেকুৱা clear several work of art were stolen from the town museum yesterday several work of art were stolen from the town museum yesterday so simple বস্তু এটা several বুলি কৈছে তাৰ মানে কেইবাটাও কি আৰ্টৰ কাম মানে পেইন্টিং স্কাল্পচাৰ্স এটসেট্ৰা এটসেট্ৰা সো কেইবাটাও কি হেৰাইছে কি চুৰ হৈছে stolen বুলি কৈছে কি চুৰ হৈছে কেইবাটাও আৰ্ট চুৰ হোৱা নাই আৰ্টৰ কেইবাটাও কাম চুৰ হৈছে সো several work নহয় এই work শব্দটো প্লুৰেলত লিখিব লাগিছিল works of art বুজি পাইছে several works of art art টুক সিঙ্গুলাৰতে কম art তো আৰ্টে হয় ভাই আৰ্টৰ সিঙ্গুলাৰ প্লুৰেল নাথাকে কিন্তু আৰ্টৰ ক্ষেত্ৰত যোনবোৰ কাম কৰা গৈছে আৰ্টৰ যোনবোৰ বস্তু বনোৱা গৈছে পেইন্টিংস ড্ৰয়িংস এটসেট্ৰা স্কাল্পচাৰ্স এটসেট্ৰা হেবিলাক প্লুৰেল হ'ব পাৰে সিঙ্গুলাৰ প্লুৰেল হ'ব পাৰে সো work টু আমি works লিখিব পাৰো আৰ্ট টু কিন্তু আৰ্টস লিখিব নোৱাৰো সো several যেহেতু কৈছে several works লিখিব লাগিব বুজি পালে that is the answer so ইয়াতে আমাৰ এই work শব্দটো ভুল হৈ আছে works হ'ব লাগিছিল so A is the correct answer 8 error to সোমাই আছে ঠিক আছে next one the boxes were heavy so carrying two of them was too much weighted to handle the boxes were heavy so carrying two of them was too much weighted to handle কোনটো বস্তু too much আছিলে weight to no box কেটাৰ weight to too much asile carry koribole so it was too much weighted নহয় it was too much weight to handle weight to বহুত বেছি asile ঠিক আছে so weighted বুলি কিয় লিখিম weight বুলি লিখিম it was too much weight to handle যোনটো বস্তু too much হৈছিলে হেতৰ নামটো কি weight ওজনটো বহুত বেছি হৈ গৈছিলে ভাৰটো বহুত বেছি হৈ গৈছিলে ঠিক আছে so C is the answer next one দীঘলীয়া সেন্টেন্স এটা পঢ়ি চাওক poverty is compounded by inflation which has reached extreme levels in the region as demonstrated by consumer price indexes
চাওক পভাৰ্টি দৰিদ্ৰতা এইটো বস্তুৱে কিহে কম্পাউণ্ড কৰি দিয়ে কম্পাউণ্ড কৰা মানে কি বঢ়াই দিয়ে এম্প্লিফাই কৰি দিয়ে এই প্ৰবলেমটো কিহে ইনফ্লেশ্যনে বস্তুৰ দাম যেতিয়া বাঢ়ে মূল্য বৃদ্ধি যেতিয়া হয় তেতিয়া দৰিদ্ৰতা আৰু বাঢ়ি যায় কাৰণ বস্তুৰ দাম যেতিয়া বাঢ়িব বেসিক বস্তুবিলাকো যেতিয়া পইচা দি কিনিব নোৱাৰা হ'ব মানুহে বজাৰত তে দৰিদ্ৰতাৰ প্ৰবলেমটো আৰু বাঢ়ি যাব আৰু ইনফ্লেশ্যন বস্তুটো কি হৈছে বুলি কৈছে এক্সট্ৰিম লেভেলছ গৈ পাইছে বুলি কোৱা হৈছে এই অঞ্চলটোত যোনটো অঞ্চলৰে কথা পাতি নাথাকক কিয় কোৰ পৰা গম পোৱা গৈছে সেইটো বস্তু কিহে ডেমনষ্ট্ৰেট কৰিছে কোনটো বস্তুৰ পৰা এইটোৰ উদাহৰণ দেখিছো যে ইনফ্লেশ্যন বহুত বাঢ়ি গৈছে এক্সট্ৰিম লেভেলছ পাইছে কনজিউমাৰ প্ৰাইচ ইনডেক্সে যে বুজাইছে বুলি কৈছে কিন্তু প্ৰবলেমটো কি ইয়াতে সেনেসুৰ ইংলিছ পাৰ্সপেক্টিভৰ পৰা এই শব্দটো যে লিখিলে ইনডেক্সেস এটো ভুল হৈছে ইনডেক্স বুলি যেতিয়া ক এটো সিঙ্গুলাৰত ইনডেক্স বুলিয়ে লিখে ইয়াক প্লুৰেলত যদি লিখিব আছে ইয়াক আমি লিখিব লাগে ইনডেক্সেস নহয় ইনডাইসেস INDICES ইনডাইসেস বুলি লিখিব লাগিব ঠিক আছে সো এৰৰটো তাত ইনডেক্সৰ প্লুৰেলটো ইনডেক্সেস নহয় ইনডেক্সৰ প্লুৰেলটো ইনডাইসেস হয় সো therefore this word is wrong therefore আমাৰ আনসাৰটো হ'ব লাগে A2 option D clear that is the correct answer understood simple na next several dozens councillors walked out of the meeting in protest several dozens councillors walked out of the meeting in protest so several বুলি কলে কেইবাজন তা মানে কেইবাজন কি councillors আৰু কেইবাজন councillorৰ আমি কথাটো কতে এনেকৈ কৈছো dozens dozen মানে কি 12টা বস্তু হলে যিকোনৰ number 12 quantity hole quantity to 12 hole dozen বুলি কয় এক ডজন বুলি যেটা কয় তাৰ মানে 12টা বুজাও এক ডজন কণী দিয়ক বুলি কলে বজাৰত আপোনাক 12টা কণী দিব ৰাইট সো dozen বুলি কলে number 2 আমি বুজাও 12 quantity বুজাও 12 সো ইয়াতে several dozens councillors বুলি কোৱাত কয় several বুলি তো অলৰেডি কলুৱে several dozen বুলি কক কেইবা ডজন তাৰ মানে 12 জন কয় এনেকে কেইবাজন কাউন্সিলৰ ওলাই গল আৰু জেনাৰেলি several dozen বুলি কলে একচুয়ালি এনেকে 12টা গ্ৰুপ সেট হিচাপে নবুজায় ইংলিশত several dozen বুলি কলে আমি আলটিমেটলি কেইবাজন many word টুকে বুজাও many বুলি নকয় কিবা several dozen বুলি কব পাৰি যে বহুত মানুহ তা মানে 12 জনকৈ কেইবাটা গ্ৰুপ ঠিক আছে তা মানে dozen এটাই বস্তু হয় dozen মানে dozen 12টা আৰু এনেকুৱা dozen কেইবাটাও several dozen টু প্লুৰেল কৰিব নালাগে dozen টু প্লুৰেল বুজাবলে আমি অলৰেডি তাৰ আগত several লিখিলোৱে সো dozens লিখিব দৰকাৰ নাই several dozen councillors to pluralot লিখো councillor কেইবাজন ঠিক আছে কিন্তু ডজনটো এটাই হিচাপ হয় ডজন ঠিক আছে সো therefore ইয়াতে আমাৰ এই ওয়ার্ডটো pluralize নকৰিলে হলহেতেন সো A is the correct answer error is in part option A ঠিক আছে next one or are we over with the questions yes we are over with today's questions চলো বঢ়িয়া ঠিক আছে সো আজি যিখিনি questions discuss কৰিলো I hope আপোনালোকে সলভ কৰিব পাৰিছে এবাৰ নিজে নিজকে জুখি চাব জুনে জুনে আমাৰ ক্লাसेसবোৰ আগৰ পৰা চাই আহিছে আপোনালোকে মন কৰিছে যে মই মাজে মাজে টাইম টু টাইম ৰিভাইজ কৰাই থাকো কোৱেশ্চনছবোৰ সো ৰিভাইজ এতিয়া কৰা আপোনালোকে জানিব লাগে যে ৰিভাইজ এটো কোৱেশ্চন যদি আগতে সলভ কৰিছো এটো যদি আগতে সাৰি ডিসকাস কৰিছে ক্লাছত তে আজি এটো আৰু মোক সাৰি এক্সপ্লেইন কৰিব লাগে এটো মই নিজে বুজাই দিব পাৰিব লাগে কাৰণ মই দেখি আছো বহুত ষ্টুডেন্টে পাৰিয়ে আছে ৰাইট মেনি ষ্টুডেন্টস আই ক্যান সি ইন দ্য কমেন্টস মিডলিনটো বহুত আগৰ পৰাই আছে কল্পনা জগদীশ এওঁলোকে এনেকৈ হৈছে যে ধীৰাজতৰ এনেকৈ হৈছে তেওঁলোকে নিজে কৰিব পাৰে যে স্যাৰ এটো কোৱেশ্চনৰ আনসাৰ এটো হ'ব লাগে কাৰণ ইয়াতে এই কনসেপ্টটো এই ৰুলটো এপ্লাই হয় আৰু মোক এই বস্তুটোৱে লাগে যে ষ্টুডেন্টসে তাৰ মানে বস্তুবিলাক এনেকুৱা লেভেলত বুজি পাই যাওক এনেকুৱা ডেপথত বুজি পাই যাওক কনসেপ্টছবোৰ যে তেওঁলোকে বুজাই দিব পাৰে মোক যে স্যাৰ এটো কোৱেশ্চনৰ আনসাৰটো এটো হ'ব আৰু কিয় হ'ব মই হেটো কৈ আছো আপোনাক ঠিক আছে তাৰ মানে এই বস্তুটো আমাৰ হিমানখিনি ক্লিয়াৰিটি লেভেললৈকে আহি পাব লাগে ঠিক আছে আৰু আপোনালোকৰ যদি ইংলিশত প্ৰবলেম আছে মই এগেইন কৈ দিছো 50 মাৰ্কস এবাৰ যোনটো আমাৰ গুৱাহাটী হাই কোৰ্ট আৰু ডিস্ট্ৰিক্ট কোৰ্ট JAA এক্সামত আছে এই 50 মাৰ্কসৰ কমপ্লিট মই ধ্যান ৰাখিবলে যে আপোনালোকৰ এই 50 মাৰ্কসত কতো একো অসুবিধা নহয় হেভি মাৰ্কস এখিনি 50 মাৰ্ক ধেমালি নহয় মেজৰ পেপাৰখন আপোনালোকৰ তাৰমানে ইংলিশে ডিসাইড কৰিব যে আপুনি এক্সামটো ক্র্যাক কৰিব পাৰিছে নাই সো এটুত যাতে আপোনালোকৰ কোনো অসুবিধা নহয় আপোনালোকে যাতে হলহলিয়া হৈ যায় ইংলিশ গুটেখনক লৈ পেলাই একদম উইক যদি ষ্টুডেন্ট এজনো হয় আপুনি যে ইংলিশ আপুনি একদম নাজানে বেসিক্সটো প্ৰবলেম আপোনাৰ ইংলিশ মিডিয়ামত পঢ়া নাছিলে কাৰণে ইংলিশটো সদায় প্ৰবলেম পায় বা আপুনি ইংলিশত উইক কাৰণে আপুনি এক্সামত পিছ পৰি ৰৈ যায় সদায় ইংলিশৰ মাৰ্কসখিনি হেৰুৱাই দিয়ে আপোনাক মই গ্যাৰান্টি দিছো এই ব্যাচটোৰ মাধ্যমেৰে মই আপোনাক কমপ্লিট সহায় কৰিম মই নিজে আপোনাক হেল্প কৰি দিব পাৰিম যাতে আপোনালোকে এইবাৰ এই 50 মাৰ্কসত যিমান হাইয়েস্ট স্কোৰ কৰিব পৰা সম্ভাৱনা আছে গুটেখিনি আপুনি স্কোৰ কৰি আনিব পাৰে মই পঢ়াইও আছো এনেকে যাতে ষ্টুডেন্টছৰ পেপাৰখন ইজি হৈ যায় যিমান উইক নহলেও ইংলিশত তেওঁৰ যাতে পেপাৰখন আলটিমেটলি কোৰ্সটো শেষ কৰাৰ পিছত পেপাৰখন গৈ পেলাই এক্সামৰ দিনটোত ইজি হৈ যায় সো মেক শিওৰ যে আপোনালোকে এই অপৰচুনিটিটো মিছ নকৰে এটো অলৰেডি ইতিমধ্যে বহুত ষ্টুডেন্টছে জয়েন কৰি থৈছে
ক্লাसेছ মই আৰম্ভ কৰিছোঁ আপোনালোকে জইন কৰাৰ লগে লগে ৰেকৰ্ডেড ক্লাছেছ কেইটা পাই যাব কোনো অসুবিধা নাই ৰেকৰ্ডেডকৈ চাই ল'ব পাৰিব আৰু তাৰপিছত লাইভ ক্লাছেছ যদি জইন কৰিব টাইমটো মিলে 4টা বজাত সন্ধিয়া মই ক্লাছ লোৱা 4 PM to 5 PM আপোনালোকে 4 PM জইন কৰি ক্লাছ কেইটাও কৰিব পাৰিব এণ্ড দিছ বেটচ উইল হেল্প ইউ ইন হেভিং ইয়ৰ ইংলিছ আণ্ডাৰষ্টেণ্ডিং ক্লিয়াৰ ফৰ দ্য ৰেষ্ট অফ ইয়ৰ লাইফ নট জাষ্ট ফৰ দিছ ওৱান এক্সাম চ' এইটো বহুত কামত আহিব আৰু বৰ্তমান যিহেতুকে ইণ্ট্ৰডাক্টৰী প্ৰাইচটো আপোনালোক মাত্ৰ 399 দিয়া আছে আপোনালোকে এইটো অপৰচুনিটি মিছ নকৰিব ঠিক আছে Y577টো মোৰ কোড হয় এই কোডটো এপ্লাই কৰি জইন কৰিব আপোনালোকে দেখিব 399তকৈ অলপ আৰু কিবা এটা কমি যাব আপোনালোকৰ প্ৰাইচটো চ' ইট ইজ ভেৰি হেল্পফুল ফৰ অল অফ ইউ চ' মই জনাই দিছোঁ বেটচটোৰ বিষয়ে বেটচটোৰ লিংকটো এই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন বক্সতে পাই যাব ডিছক্ৰিপশ্যন বক্সত চাওক লিংকটো দিয়া আছে বেটচটোৰ আপোনালোকে গোটেই বেটচটোৰ বিষয়ে নিজে এবাৰ পঢ়ি চাওক গোটেই ডিটেইলছখিনি চাই লওক তাৰপিছত ডিচাইড কৰক আপোনাক বেটচটো জইন কৰিব আপুনি বিচাৰিছে নাই আপোনাক বেটচটো লগা আছে নাই ঠিক আছে টেক কেয়াৰ চি ইউ ইন দ্য ক্লাছেছ সন্ধিয়া 5টা বজাত সোমবাৰ বুধবাৰ শুক্ৰবাৰ মানডে ৱেডনেছডে ফ্ৰাইডে ইউটিউবৰ আমাৰ 24/7 নৰ্থ ইষ্টৰ চেনেলতে মোৰ সৈতে শুভম ছাৰ সৈতে আপোনালোকে ইংলিছৰ ক্লাছেছ কেইটা চাই গৈ থাকিব পাৰিব ফ'ল' কৰি গৈ থাকিব পাৰিব আৰু কোডটো লিখি ৰাখিব Y577 কোৰ্চেছ জইন কৰিবলৈ কিউকি পঢ়েংগে সাথ সাথ উইথ শুভম ছাৰছ কোড Y577 ভিডিঅ'টো যদি ভাল পাইছে ক্লাছ যদি ভাল পাইছে ভিডিঅ'টো নিশ্চয় লাইক কৰি দিব ক্লাছটো এৰি যোৱাৰ আগতে আৰু ইয়েছ শ্বেয়াৰ কৰিব পাৰে ছেশ্যন আপোনালোকৰ ভাইটি ভণ্টি দাদা বা লগ বন্ধু কোনোবাই যদি প্ৰিপেয়াৰ কৰিছে এক্সামটোৰ বাবে তেওঁলোকৰ যাতে কামত আহক ক্লাছটো আৰু আপোনালোকে কমেণ্ট ছেকশ্যনত মোক কিবা যদি কুৱেৰিজ আছে ডাউটছ আছে সুধিব পাৰে কমেণ্ট ছেকশ্যন ইজ অ'পেন টু ইউ অল ছাবস্ক্ৰাইব কৰা নাছিল চেনেলকে ছাবস্ক্ৰাইব কৰি ল'ব পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ টেক কেয়াৰ আনটিল নেক্সট টাইম চি ইউ চুন